নমস্কাৰ কি খবৰ আপোনালোকৰ মোৰ বৰ্তমান ভালে মোৰ ফালৰ পৰা সমূহ অসমবাসী ৰাইজলৈ গৰু বিহু বহুত বহুত শুভকামনা যাচিলোঁ লগতে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক ধুনীয়া হৈছে বুলবুল কি সুজি দিছা নেকি এতিয়া মই বনাব লৈছোঁ আমলই টোপ সকলোৱে জানে আমলই টোপ কেনেকৈ বনায় মই বৰ বিশেষকৈ নকওঁ আৰু মইনো কেনেকৈ বনাওঁ তাকে আপোনালোকলৈ আগবঢ়ালোঁ তেন্তে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু মই আমলই টোপখিনি বনাওঁতে ইয়াত কণী এটা ব্যৱহাৰ কৰিম তেন্তে ভিডিঅ'টো আপোনালোকে চাই থাকিব শেষৰলৈকে এনেকুৱা পাই কমেণ্ট এটা কৰি জনাবলৈ কিন্তু নাপাহৰিব আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ৰ সৈতে আজিলৈ আহোঁ